আদাবাৰীৰ পৰা আহিছিলোঁ আমি টেম্পু এখানত আহি থাকোঁতে এটা চলিডাৰ মানে হেৰিত উঠলা এই কলতাগুচিত উঠলা উঠি কি ট্ৰানিং দিওঁতে সি নমি গৈছিল টেম্পুৱালাই ক'লাক এই ড্ৰাইভাৰটোৱে ক'লাক বোলে বাইদেউ চকচোন কাপোৰখিনি চক তাতে সি নামি ৰ'লে ট্ৰানিং দিওঁতে সি পাও খায় সেনেকৈ কৈছে কওঁতে তাৰপিছত মোৰ লগৰজনী আৰু চালা চাই দি চাই আধা কাপোৰ নাই লৈ গুচি গ'ল আমি ঘূৰি চালোঁ কি আনিছিল খোৱা কাপোৰ আমি সেনকে গণা নাই দোকান মনত বজাইকে লৈ আহোঁ বোৱা কাপোৰ তাৰমানে গাঁও গাঁও তুলো তুলি সেনেকে ব্যৱসায় চলি আছে ট্ৰানিং দুটে নুমি ৰৈছে চলি তুই চলি তুই নুমি ৰৈ এতিয়া সহায় গেল আমি ধৰবাই নলো টেম্পুৱালাটো ক'লা ড্ৰাইভাৰটো বোলে তাৰ পৰা হেৰি কৰ চন কাপোৰখিনি সি দূৰ নুমি গেল মোক ভাড়াও নেদলাক সেনেকে ক'লা এতিয়া কাপোৰ দহ বাৰযোৰ কাপোৰ লৈ গৈছে ওপৰৰ খণ্ডৰ সেই এই থাক দুটা থাকৰ পৰা নাই এখন কিমান টকা হ'ব কিমান টকাৰ জৰা চাৰে ছয়শকে আপুনি হিচাপ কৰক বাৰযোৰ কাপোৰ বগা আছে ভাটৌ কালাৰ আছে ৰঙা আছে এনেকুৱা জৰা লৈ আপোনাৰ ঘৰ আমাৰ ঘৰ হেৰি আদাবাৰী গলজি আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ